Hello everyone, Assalamwalaikum. আজি share কৰিবলৈ লৈছো আলু দমৰ ৰেচিপি এটা আৰু এটো মই ৰেষ্টুৰেন্ট ষ্টাইল বনাইছিলো তো এটো ধাবা ষ্টাইল তো দেখা যেনকে একদম ইয়ামি আৰু টেস্টি ঠিক তেনেকে খাবলৈ খুবেই বেছি সোৱাদ হৈছিল আৰু এতিয়া যেটো বজাৰত বহুত বেছি সৰু আলু লৈছে ন হে আহৈ সৰু আলুৰে মই এটো আলু দমটো বনাইছিলো তো আলু দম বনাবৰ কাৰণে প্ৰথমতে মই লম সৰু আলু তো ধুই মেলি পেলে মই এটা প্লেটত উলাই লৈছো এনেকেকে আলুখিনি আৰু এতিয়াখিনি এটা সসপেনত পানী দিছো আৰু তাতে আলুখিনি দি এতিয়াখিনি গেছত বহাই দিম আৰু এখিনি উবলাই লম মানে উতলাই লম আৰু আলুখিনি বইল কৰি লম এখিনি এতিয়া বইল হৈ আছে লাহে লাহে এতিয়া এটা পেষ্ট ৰেডি কৰিম মই যেটো ইয়াতে দিছো বিলাহী আৰু ৰঙা জলকীয়া যেটো শুকান জলকীয়া 4টা বিলাহী 2টা আৰু লগতে দিছো মই ইয়াতে বাদাম আৰু এখিনি এটা পেষ্ট বনাই লম এতিয়া এখিনি মিক্সড গ্ৰাইন্ড কৰি পেষ্ট বনাই লৈছো ইয়াতে এড কৰিম এতিয়া দৈ 4 চামুচ দৈ এতিয়া দিম ইয়াতে দৈ দি পেলাই আৰু এবাৰ মই মিক্সড এখিনি মাৰি লম ভালকে এবাৰ মাৰি লম তো এখিনি এতিয়া ৰেডি হৈ যাব মই মিক্সড মাৰি লোৱাৰ পাছত এখিনি ধুনীয়াকৈ ওলাই গ'ল দেখিছে ধুনীয়া কালাৰ এটা আহিছে এতিয়া মই মছলা ৰেডি কৰিম তাৰ কাৰণে পিয়াজ লৈছো আদা নহৰু লৈছো পিয়াজখিনি কাটি লৈছো একদম পাতল সৰুকে আৰু আদা নহৰুখিনি এনেকৈ কাটি লৈছো যাতে এখিনি খুন্দি লওঁতে ইজি হয় সেইকাৰণে আৰু এতিয়া এটা কেৰাহী বহাইছো কেৰাহীত দিছো তেল আৰু যেটো আলু মই বইল কৰিবলৈ দিছো সেইখিনি বাকলি গুচাই লৈছো লৈ পেলাই এতিয়া এখিনি একে সাইজৰ আছে যিখিনি ডাঙৰ আছে এটা কাটি দিছো বাস এখিনি এতিয়া যেনকে ৰঙচুৱা হৈ গৈছে ঠিক তেনেকৈ এতিয়া এখিনি উঠাই লম এনেকৈ কিছুমান হৈছে কিছুমান হোৱা নাই তাকে চাই আছো তো এনেকৈ যিখিনি গুটেইখিনি হৈ যাব ৰঙচুৱা এতিয়া মই গুটেইখিনি চালনীখনেৰে উঠাই লম তেলটো মানে অলপ জাৰি পেলে তেল থাকি যায় ন এই কাৰণে এখন লৈছো মই উঠাবলৈ তাৰপিছত এতিয়া মই আলু দমৰ মছলা ৰেডি কৰিম মছলা কাৰণে লৈ লৈছো জিৰা আধা চামুচ হালধি আধা চামুচ লগতে ধনিয়া আধা চামুচ আৰু লগতে ৰেড চিলি পাউডাৰ আৰু কাশ্মীৰী মিৰ্চ পাউডাৰ আছেখিনি মছলা এড কৰিছো এখিনি আধা চামুচ লৈছো মই এটা কেৰাহীটো বহাইছো তেল দিছো তেলখিনি গৰম হোৱাৰ লগে লগে পিয়াজখিনি দি দিছো আৰু পিয়াজখিনি এনেকৈ ৰঙচুৱা অলপ কৰি লম তাৰ আগতে দি দিছো মই ইয়াতে আদা নহৰু পেষ্টটো মিক্স কৰা আছিল মোৰ আৰু এতিয়া এখিনি অলপ ৰঙচুৱা কৰি লম আৰু এই মেছৰ মছলাখিনি যে ৰেডি কৰিছিলো একেলগে এখিনি দি দিছো এনেকৈ কৰিলে কি হয় দিউতে ইজি হয় আৰু আপোনালোকক দেখাবলৈ ইজি হয় ন কি দিছো সেইটো কৰোতে ইজি হয় এখিনি দিছো এখিনি আপোনালোকে ধৰিব পাৰে তো সেইকাৰণে এনেকৈ দি দিছো তো এতিয়া এখিনি মছলাখিনি মিলাই লৈছো আৰু এতিয়া এড কৰিম এটো গ্ৰাইন্ড কৰা এই পেষ্টখিনি বিলাহী বাদামৰ পেষ্টটো ইয়াতে এড কৰি দিম এড কৰি পেলে এতিয়া ভালকে চামুচখনেৰে ওপৰ তলকে মিলাই লম যাতে মছলাখিনিৰ লগত পেষ্টটো মিক্স হৈ যায় তেতিয়া এখিনি মিক্স কৰি লৈছো চামুচখনেৰে লৰাই এটা ধুনীয়া এটা কালাৰ আহি যায় এখিনি মিক্স হোৱাৰ লগে লগে এটা দৈও আছে দৈৰ কাৰণে এটা ধুনীয়া কালাৰ দিয়ে তো এতিয়া এনেকৈ মিক্স হৈ গ'ল এতিয়া এখিনি পকিব লাগিব ন মছলাটো সেইকাৰণে এখিনি এতিয়া অলপ সময় ঢাকন মাৰিব লাগিব এখিনি তাৰ আগতে অলপ নিমখ সোৱাদ অনুসৰি নিমখ দি দিছো নিমখ দি পেলে এক আকৌ এবাৰ অলপ লৰাই লম তাৰ পাছতে এক ঢাকন মাৰি দিম এতিয়া এখিনি হৈ গৈছে এতিয়া ঢাকন লগাই দিছো ঢাকন লগাই কেনে 10 মিনিটৰ কাৰণে এখিনি পকিবলৈ এৰি দিম এখিনি তলি আছে এতিয়া ঢাকন গুচাই চাইছো যে একদম কমি আহিছে দেখিছে একদম ধুনীয়াকৈ একদম ঠিক হৈ গৈছে মছলাখিনি তেল এৰি দিছে এইখিনি আৰু অলপ সময় ভাজিম সেইকাৰণে মই অলপ ভালকৈ লৰাই লৈছো যাতে তলত লাগি নধৰে কিন্তু দৈ আছে যে দৈ বাদাম বস্তুটো কি হয় সোনকালে তলত লাগি ধৰে কেৰাহীত এইটো নন ষ্টিকৰ হয় কাৰণে অলপ কম লাগে কিন্তু লোহা বা চিলভাৰৰ কেৰাহী হ'লে সোনকালে লাগি যায় কাৰণে আৰু অলপ সময় ইয়াক ভাজি লৈছো অকণমান পানী এড কৰিছো যাতে একদম মানে স্মুথ হয় মছলাখিনি এনেকৈ আছে আৰু তেলখিনি গোটেই ওলাই আহিছে এতিয়া এখিনিত এড কৰি দিম আলু ভাজি থোৱা আলুখিনি একদম যেনেকৈ বাটাৰ চিকেন বা আমি বাটাৰ পনীৰ বনাওঁ ঠিক তেনেকৈ এইটো বনাব পাৰি এনেকৈও বহুত বেছি ভাল লাগে খাই পেলাই এনেকৈ আৰু এনেকৈ বনালে কি হয় মাছ মাংস নহ'লেও চলি যায় মানে এইটোৰে ভাত খাব পাৰি ইমান বেছি মানে টেষ্ট হয় খাবলৈ তেতিয়া ভালকৈ এইখিনি লৰাই লৈছোঁ গোটেইখিনি পৰতলকৈ ভালকৈ এতিয়া লৰাই ল'ম এইখিনি আৰু এইখিনিকো অলপ সময় ঢাকন মাৰি পেলাই পকিবলৈ দিম মানে বস্তুখিনি আলুটো পকি গৈছে কিন্তু আলুত অলপ মছলাখিনি সোমাই যাওক সেইকাৰণে অলপ সময় ঢাকন মাৰি থৈ দিম এতিয়া
অলপ সময় পাছত ঢাকনখিনি গুচাই পেলাই চাম এতিয়া দেখিছে তেল একদম উপঙি আহিছে ওপৰত আৰু এইটো পূৰা পকি গৈছে তেল এফালে ওলাই ওলাই আহিছে তো এতিয়া ইয়াত এড কৰিম মই ধনিয়া পাত সেউজীয়া সেউজীয়া ধনিয়া পাত এতিয়া ৰেড কালাৰ এইফালে ব্ৰাউন গোটেইটো ৰঙচুৱা হৈ গৈছে ন তো দেখিবলৈ খুব বেছি ধুনীয়া খাব খুব বেছি সোৱাদ হয় তো এতিয়া এনেকৈ কিয় ওলাই লৈছোঁ প্লেটত দেখিছে একদম য়ামি য়ামি টেষ্টি আলু দম আৰু এইটো আলু দেখিলেহে আলু লাগে নতুবা মাছ কোনোবাই মাংস বুলিয়ে ক'ব তো এয়া আছিলে মোৰ আজিৰ আলু